ওয়েলকাম টু এডুকেয়ার আসাম, কি খবর? সকলোরে ভালে আছে? নমস্কার, সকলকে মোর চ্যানেলটলৈ স্বাগতম জানাইছো। আমি সকলোৱে এবাৰ জ্ঞাত যে লাচিত বৰফুকনৰ 400তম জন্মজয়ন্তী উপলক্ষে আমি সকলোৱে তেখেতক সন্মান সহকারে তেখেতক সোঁৱৰণ কৰি আমি রচনা এখন লিখিব লাগিব। আমাৰ সকলো বিদ্যালয়ৰ এলপি পৰা ধৰি লৈ আপ টু হাই লেভেল সকলো বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীৰ লগতে শিক্ষক শিক্ষয়িত্ৰীও এখন লিখিব লাগিব। গতিকে খুব কম সময়ৰ ভিতৰতে কিদৰে আমি যিটো ফৰ্মেট হয় সেই ফৰ্মেটত বা আগলৈও আমি কম সময়ৰ ভিতৰতে কিদৰে থুলমূলকৈ এখন ৰচনা লিখিব পাৰিম, এখন সুন্দৰ ৰচনা লিখিব পাৰিম, সেই বিষয়ে আমি আজি আলোচনা কৰিম আৰু এখন ৰচনা লিখি দেখুৱাম। গতিকে আপোনালোকে ভিডিঅ'টো লাষ্টলৈকে চাব, আশা কৰিছোঁ উপকৃত হ'ব, ভাল পালে ছাবস্ক্ৰাইব কৰিব। গতিকে লাচিত বৰফুকনৰ উদ্দেশ্যে যোনটো ফৰ্মেট আপোনালোকে পাইছে তাত আমি প্ৰথমে সকলোৱে নিজৰ নাম লিখিব লাগিব, তাৰপিছত অকুপেশ্যন ষ্টুডেণ্ট নে টিচাৰ নে আপোনাৰ যোনটো বৃত্তি হয় সেইটো আমি লিখিম, নিজৰ নাম লিখিম, তাৰপৰা এড্ৰেছ, এড্ৰেছত আমি নিজৰ ভিলেজ, পোষ্ট অফিচ, পিনক'ড, নিজৰ জিলাৰ নাম লিখিব পাৰোঁ, তাৰপিছত নিজৰ ফোন নম্বৰ দিব পাৰে, ইমেইল দিব পাৰে আপোনালোকে, ডেট অফ বাৰ্থ, প্ৰথম ডেট, প্ৰথম দুটা লাইনৰ ডেট, তাৰপৰা মন্থ, লাষ্টত ইয়েৰ, আৰু ডেট অফ ৰাইটিং, কোনদিনা এইটো লিখা হৈছে ৰচনাখন, এইটো একেবাৰে সহজ, আপোনালোকে বুজি পাইছে। গতিকে ৰচনাখনলৈ আমি আগবাঢ়ো। লাচিত বৰফুকনৰ ওপৰত মই যিখিনি ৰচনা লিখিছোঁ অতি কম সময়ত যাতে আপোনালোকে লিখিব পাৰে সকলোখিনি কথাই ইয়াত সোমাবলৈ চেষ্টা কৰা হৈছে। আৰু আপোনালোকে এইটো PDF ভিডিঅ'ৰ তলত ডেছক্ৰিপশ্যন আছে, মই আকৌ কৈছোঁ ডেছক্ৰিপশ্যনত আপোনালোকে PDFটো পাই যাব, PDFটো ডাউনলোড কৰি আপোনালোকে মুখস্থ কৰিব পাৰিব বা চাই চাই আপোনালোকে লিখিব পাৰিব। প্ৰথম আমি হেডিং দিছোঁ লাচিত বৰফুকন পৰিচয়। পৰিচয় আমি দিম প্ৰথম, নিজ সাহস আৰু পৰাক্ৰমেৰে অসম তথা ভাৰতৰ বুকুত নিজৰ নাম সোণালী আখৰেৰে খোদিত কৰা বীৰ পুৰুষজনেই আছিল লাচিত বৰফুকন। তাৰপিছত আমি জন্ম দিছোঁ, আমি যোনটো এছে হয় ৰচনাখন আমি অলপ চুটি কৰিবলৈ চাইছোঁ আপোনালোকে যিহেতু সময়ৰ কথাত আহি পৰে। জন্ম বীৰ লাচিত বৰফুকনৰ জন্ম হৈছিল 1622 খ্ৰীষ্টাব্দৰ 24 নৱেম্বৰত। বহুতো কিছুমান 1612 আছে কিন্তু 1622টো শুদ্ধ। পিতৃ আছিল মোমায়ে তামুলী বৰবৰুৱা। সাহস, সততা আৰু স্পষ্টবাদিতা আছিল লাচিতৰ এক বিশেষ বৈশিষ্ট্য। ইয়াৰ পিছতে আমি ভূমিকা দিছোঁ, ভূমিকাতে বেছিখিনি কথা আমি সোমাবলৈ চেষ্টা কৰিছোঁ। ভূমিকা, অসমৰ ইতিহাসৰ পৰাক্ৰমী বীৰ বুলিলে প্ৰথমতে লাচিত বৰফুকনৰ নামেই লোৱা হয়। আহোম আৰু মোগলৰ ঐতিহাসিক শৰাইঘাটৰ যুদ্ধৰ মূল নেতৃত্ব লৈছিল লাচিত বৰফুকনে। আহোম মোগলৰ শেষ যুদ্ধখনেই আছিল শৰাইঘাটৰ যুদ্ধ। 1671 চনৰ মাৰ্চ মাহৰ মাজভাগত এই যুদ্ধ সংঘটিত হৈছিল মোগলৰ বিৰুদ্ধে। লাচিত বৰফুকনৰ যি জাতীয়তাবাদ, নিয়মানুৱৰ্তিতা আৰু একমুখী কাম পন্থাৰ উদাহৰণ পোৱা যায়। অসমৰ ইতিহাসত তেনে আন উদাহৰণ সততে পোৱা নাযায়। 1671 শৰাইঘাটৰ যুদ্ধত লাচিতৰ অনুকৌশল, তৎপৰতা আৰু সঠিক সময়ত সঠিক সিদ্ধান্ত ল'ব পৰা ক্ষমতাই তেওঁক অমৰ কৰি থৈ গ'ল। বীৰ লাচিতৰ প্ৰবল দেশভক্তিৰ বাবে হয়তো দেশমাতৃক বচোৱাৰ কামত অৱহেলা কৰা মোমায়েকক হত্যা কৰিবলৈ কুণ্ঠাবোধ কৰা নাছিল। গড় নিৰ্মাণত মোমায়েকে অৱহেলা কৰাৰ বাবে লাচিতে খঙতে তৰোৱালেৰে দেশতকৈ মোমায়ে ডাঙৰ নহয় বুলি মোমায়েকৰ শিৰচ্ছেদ কৰিছিল। ইয়াৰ পিছতে আমি সামৰণি দিছোঁ, সামৰণি, অসমীয়া জাতিৰ হৃদয়ত বীৰ লাচিত সদায় জীয়াই থাকিব। শৰাইঘাটৰ যুদ্ধত লাচিত বৰফুকনে জয়লাভ কৰিছিল। প্ৰতিজন অসমীয়াৰ মনত লাচিত বৰফুকনৰ সাহস, নেতৃত্বৰ দূৰদৰ্শিতাই শিহৰণ তোলে। ইয়াৰ পিছতে আৰু এটা লাইন, আপোনালোকে এইটো পেজ এড কৰিব পাৰে, প্ৰব্লেম নাই, দুটা পেজ হ'লে প্ৰব্লেম নাই। 1672 চনত তেওঁৰ মৃত্যুৰ পিছত তেওঁ অসমত লোকনায়ক হৈ পৰে। এই বীৰ পুৰুষজনৰ জন্মদিনটো অৰ্থাৎ 24 নৱেম্বৰ তাৰিখটো লাচিত দিৱস হিচাপে পালন কৰা হয় সমগ্ৰ দেশতে। ইয়াৰ পিছতে এটা ধুনীয়া আমি লাইন ইয়াত এড কৰিছোঁ যে সেই মহান বীৰ চিৰদিন চিৰকাল পুজিম তোমাক, যিমান দিনলৈ চন্দ্ৰ সূৰ্য থাকিব অসম অসমীয়াৰ বুকুত তুমি কৰিবা ৰাজত্ব, হৃদয়ৰ কুহে কুহে সজীৱ হৈ থাকিবা সেই যোদ্ধা, তোমাক শতকোটি প্ৰণাম। গতিকে ছাৰ বাইদেউ আৰু ছাত্ৰ ছাত্ৰীসকল, আপোনালোকৰ সময় সুবিধাৰ প্ৰতি লক্ষ্য ৰাখি আমি এইদৰে এইটো প্ৰস্তুত কৰিলোঁ। আমি বহুত পৰীক্ষা কৰি লাষ্টত এনেকুৱা এটা বস্তুটো শ্বৰ্ট কৰিবলৈ আমি চালোঁ ৰচনাখন, আৰু আপোনালোকে PDFটো ডেছক্ৰিপশ্যনত পাই যাব। যদি চেনেলটো ভাল লাগিলে ছাবস্ক্ৰাইব কৰক। এই চেনেলটো আপোনালোকে স্কুলৰ লগত জড়িত, কলেজৰ লগত বা যিবোৰ বা বাতৰি
নতুন চাকৰি, আসাম টেটৰ লগত জড়িত শিক্ষামূলক বিভিন্ন খা খবৰ ডেইলি নিউজ পাই থাকিব। থেংক ইউ, অল দ্য বেষ্ট জনাইছোঁ। থেংক ইউ।